অসমত বন্ধ হ'ব লাগে গোহত্যা। কুৰাণত উল্লেখ নাই গো মাংস ভক্ষণৰ প্ৰসংগ। মই এটা কথা ক'ব বিচাৰিছোঁ আজিৰ ডেটত, যে কুৰাণত কতো লিখা নাই যে গৰু মাংস খাব লাগে। হিন্দুত্ববাদী নেতা সত্যৰঞ্জন মুছলমান বিদ্বেষী নহয়। নিশ্চয় সত্যৰঞ্জন বৰা আমাৰ লংকাৰে সন্তান আৰু তেওঁ এখন তাত অনুসৰণ কৰিছিল। হয়, অনুসৰণস্থলীত মই তেওঁৰ খবৰ ল'ব গৈছিলোঁ আৰু তেওঁৰ যি তিনিটা তাত অনুসৰণ চলিত হেৰি আছিল তাত মোৰ পূৰ্ণ সমৰ্থন আছে। এয়া আচলতে কোনো হিন্দু নেতাৰ বক্তব্য নহয়, এয়া সত্যৰঞ্জন বৰাৰ সমৰ্থনত আগবঢ়োৱা অসম সংখ্যালঘু ছাত্ৰ ইউনিয়ন চমুকৈ আমচুৰ নেতাৰ মন্তব্য। যিহেতু আজি অসমত বসবাস কৰা আমাৰ হিন্দু ভাই যিসকল আছে তেওঁলোকে গৰুক শ্ৰদ্ধা কৰে, পূজা কৰে, যেতিয়া তেওঁলোকক সেই হেৰিত আঘাত হৈ আছে, এই কামটো আমি নকৰিলোঁ হ'ল? এইটো লৈ ইমান বিতৰ্কৰ কিয় কথা আছে? অসম সাহিত্য সভা জয়ন্ত কুমাৰ লক্ষ্মী বৰুৱা সদনত ৰেজাউল কৰিম নেতৃত্বাধীন কমিটিক অবৈধ আখ্যা দি নতুনকৈ অভিৱৰ্তন আয়োজন কৰি নতুনকৈ আমচুৰ কেন্দ্ৰীয় সমিতি গঠন কৰাৰ পাছতেই নৱনিৰ্বাচিত সভাপতি ইকবাল হুছেইনে পূৰ্বৰ কমিটি বিষয়ববীয়াক তীব্ৰ বিৰোধিতা কৰে। পূৰ্বৰ কমিটিখনক কটাক্ষ কৰি কয়, ৰেজাউল আজিজুৰ নেতৃত্বাধীন আমচু এতিয়া তৈলমৰ্দনত ব্যস্ত কংগ্ৰেছ আৰু AIDF। নাই চাওক, সদসম সংখ্যালঘু ছাত্ৰ ইউনিয়ন এটি অৰাজনৈতিক সংগঠন, কেতিয়াও কোনো পক্ষক তেওঁলোকে ছাপোৰ্ট নকৰে। কিন্তু এতিয়াৰ যিটো নেতৃত্ব আছে তেওঁলোকে অকল কংগ্ৰেছ আৰু AIDF-ৰ তৈলমৰ্দন কৰি আছে অকল টিকটৰ কাৰণে। ৰেজাউল কৰিম চৰকাৰ ডাঙৰীয়াও ইলেকশ্যন খেলিব বিচাৰি আছে, আইজুৰ ৰহমান ডাঙৰীয়াও ইলেকশ্যন খেলিব বিচাৰি আছে। ইফালে নৱনিৰ্বাচিত আমচুৰ সাধাৰণ সম্পাদক ছাদেক আখতাৰে আমচুৰ উপদেষ্টা আজিজুৰ ৰহমানক বৰাকত প্ৰৱেশ নিষিদ্ধ বুলি মন্তব্য কৰে। আজিজুৰ ৰহমান যখন বৰাক মিলিত যখন সফৰ কৰিছিলেন তখন আমি ওনাকে বলেছিলাম, যখন আমি আমচুৰ কেন্দ্ৰীয় প্ৰতিনিধি ছিলাম, তখন আমি ওনাকে বলেছিলাম যে বরাকে আপনার মানে আমসুর কোনো সভা করতে পারবেন না, কারণ আপনি আমসুর বিভাজন একজন লিডার, আপনি একজন নেতা, আমসুর বিভাজন করেছেন আসামে। আসামে আমসুর যেভাবে ডিভিশন করেছেন, এত বড় কেউ ডিভিশন করেন যেটা আজিজুর রহমান করেছেন, যার কারণে আমসুর এক নম্বর দুশ্মন হল আজিজুর রহমান, যিনি সবসময় মানে সংখ্যালঘু নেতা হিসাবে গোটা আসামে গোটা উত্তর পূর্বাঞ্চলে যিনি বিশেষ করে NRC নিয়ে যিনি সংখ্যালঘু নেতা হিসাবে মানে নিজেকে প্রতিষ্ঠা করতে চেয়েছিলেন, কিন্তু আমি মনে করি জাতির দুশ্মন হল আজিজুর রহমান। ভিডিও জার্নেলিষ্ট সন্তোষৰ সহযোগত দীপাংকৰ বেঠীৰ ৰিপৰ্ট, ঈশান নিউজ।